আৰক্ষী চকী হলগৈ চাউলৰ গুদাম। উজনি মাজুলীত চলিছে চোৰাং চাউলৰ ৰমৰমীয়া বেহা। ভটভটি নাৱৰে নিয়মীয়াকৈ মাজুলীলৈ সৰবৰাহ হয় চোৰাং চাউল। চাওক এই দৃশ্য। কেমেৰা দেখি পলাই পত্ৰং দিছে চোৰাং বেপাৰীৰ ট্ৰেক্টৰ। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা আৰু ৰাষ্ট্ৰীয় অন্ন সুৰক্ষা যোজনাৰ চাউলৰ উজনি মাজুলীত চলিছে ৰমৰমীয়া বেহা। শিৱসাগৰ জিলাৰ পৰা দুৰ্গম চিকাৰী ঘাটেৰে ভটভটি নাৱৰে নিয়মীয়াকৈ মাজুলীলৈ সৰবৰাহ হয় চোৰাং চাউল। মাজুলীৰ একাংশ সাংবাদিকৰ প্ৰচেষ্টাত লাচন কুমাৰ চাপৰিত শিৱসাগৰৰ পৰা অহা প্ৰায় 24 কুইণ্টল চোৰাং চাউল জব্দ কৰিবলৈ সক্ষম হয় নতুন বজাৰ আৰক্ষীয়ে। নিশা দুপৰত এই দুৰ্গম চাপৰিৰ পৰা চাউলখিনি আনি নতুন বজাৰ আৰক্ষী চকীত মজুত কৰা হয়। বৰ্তমান নতুন বজাৰ আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, মাজুলী।